2002 চনত গুজৰাটত সংঘটিত হৈছিল ভয়াবহ সাম্প্ৰদায়িক সংঘৰ্ষ। ৰাজ্যখনৰ গুজৰাট ট্ৰেইনৰ দবাত দুৰ্বৃত্তই বহু লোকক নিশংসভাৱে জ্বলাই দিছিল। ইয়াৰ পাছতে গুজৰাটৰ সাম্প্ৰদায়িক সংঘৰ্ষত সংঘটিত হৈছিল মানৱতাক লজ্জানত কৰা এটা বিশেষ ঘটনা। তাৰ ভিতৰত অন্যতম আছিল বিলকিছ বানু নামৰ মহিলাগৰাকীৰ ধৰ্ষণৰ ঘটনা। 2020 চনৰ 3 মাৰ্চত বিলকিছ বানু আৰু তেওঁৰ পৰিয়ালৰ সদস্যসকল এখন ট্ৰাকত যাত্ৰা কৰিছিল। বাটতে এটা অস্ত্ৰধাৰী উন্মুক্ত দলে আক্ৰমণ কৰিছিল বিশেষ ট্ৰাকখন। দলটোৱে গণধৰ্ষণ কৰিছিল 5 মহীয়া গৰ্ভৱতী মহিলা বিলকিছক। হত্যা কৰা হৈছিল তেওঁৰ দুবছৰীয়া কন্যা আৰু মাতৃক। দুৰ্বৃত্তৰ দলটোৱে বিলকিছৰ পৰিয়ালৰ মুঠ 17 জন সদস্যক নৃশংসভাৱে হত্যা কৰিছিল। ইয়াৰ পাছতেই বিলকিছে ন্যায় বিচাৰি স্থানীয় আৰক্ষীৰ কাষ চাপিছিল। কিন্তু আৰক্ষীয়ে গোচৰ ৰুজু কৰিবলৈ অস্বীকাৰ কৰি ওলোটাই ভাবুকিহে প্ৰদান কৰিছিল বিলকিছক। দুষ্ট চক্ৰয়ো অহৰহ মৃত্যু ভাবুকি প্ৰদান কৰিব ধৰিছিল বিলকিছৰ পৰিয়ালক। অসহায় বিলকিছৰ পৰিয়ালে ইয়াৰ পাছত কাষ চাপিছিল ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ আৰু উচ্চতম ন্যায়ালয়। দীৰ্ঘদিন ধৰি গোচৰ চলাৰ পাছত 2008 চনৰ জানুৱাৰীত 11 জন অভিযুক্তক আদালতে আজীৱন কাৰাবাসৰ শাস্তি প্ৰদান কৰিছিল। কিন্তু শেহতীয়াকৈ গুজৰাট চৰকাৰে এই 11 গৰাকী হত্যাকাৰীক ক্ষমাদান কৰি কাৰামুক্ত কৰি দিলে। গুজৰাট চৰকাৰৰ এই পদক্ষেপত এতিয়া অত্যন্ত হতাশ হৈ পৰিছে বিলকিছ বানু আৰু তেওঁৰ পৰিয়াল। ন্যায় ব্যৱস্থাৰ ওপৰত বিশ্বাস হেৰুৱাই পেলা বুলি মন্তব্য প্ৰকাশ কৰিলে তেওঁৰ পৰিয়ালে। ইমানে জঘন্য অপৰাধ সংঘটিত কৰা অপৰাধীক গুজৰাটৰ বিজেপি চৰকাৰে ক্ষমাদান কৰাত স্তম্ভিত আৰু শোকস্তব্ধ হৈ পৰিছে নিৰ্যাতনৰ চিকাৰ হোৱা মহিলাগৰাকীৰ পৰিয়াল। ইফালে মুক্তি লাভ কৰা হত্যাকাৰীসকলক একাংশই বীৰৰ দৰে আদৰাতো তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিভিন্নগৰাকী ব্যক্তিয়ে। ইফালে আগন্তুক গুজৰাট বিধানসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি বিজেপি চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰা বুলি গুজৰাটৰ বিভিন্ন পক্ষৰ মাজত ইতিমধ্যে আৰম্ভ হৈছে চৰ্চা। বিলকিছ বানুৰ ধৰ্ষণকাৰী আৰু তেওঁৰ পৰিয়ালৰ সদস্যৰ হত্যাকাৰীক গুজৰাটৰ বিজেপি চৰকাৰে ক্ষমাদান কৰিলে। চৰকাৰৰ ক্ষমাদানত হত্যাকাৰীসকলক মুকলি আকাশৰ তললৈ ওলাই অহাৰ পাছত এতিয়া দেশব্যাপী তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। কংগ্ৰেছকে ধৰি বিৰোধী দলসমূহে বিজেপি চৰকাৰক তীব্ৰ ভাষাৰে সমালোচনা কৰিছে। কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে বিজেপিক অপৰাধীৰ সমৰ্থক আখ্যা দিছে। নাৰীৰ প্ৰতি বিজেপিৰ নিম্নমানৰ চিন্তাৰ এয়া উদাহৰণ বুলি উল্লেখ কৰিলে ৰাহুল গান্ধীয়ে। বিৰোধী টিআৰএছেও কঠোৰ ভাষাৰে সমালোচনা কৰিছে ভাৰতীয় জনতা পাৰ্টীক। তেলেংগানাৰ টিআৰএছ চৰকাৰৰ মুখ্যমন্ত্ৰী কে চন্দ্ৰশেখৰ ৰাওৰ কন্যা তথা টিআৰএছ নেত্ৰী কবিতা ৰাওৱে হত্যাকাৰী মুক্তিৰ ঘটনাই স্বাধীনতাৰ অমৃত মহোৎসৱক কলংকিত কৰা বুলি উল্লেখ কৰিছে। আনহাতে দেশৰ 6,000তকৈ অধিক সচেতন নাগৰিকে গুজৰাট চৰকাৰক হত্যাকাৰী ক্ষমাদানৰ সিদ্ধান্ত প্ৰত্যাহাৰ কৰিবলৈ দাবী কৰিছে। এই 6,000 নাগৰিকৰ ভিতৰত আছে বহুসংখ্যক আগশাৰীৰ মানৱ অধিকাৰ কৰ্মীও। একাংশ নাৰী সংগঠনে এতিয়াও গুজৰাট চৰকাৰক ক্ষমাদানৰ সিদ্ধান্ত প্ৰত্যাহাৰ কৰিবলৈ দাবী উত্থাপন কৰিছে। আহক চাওঁ এই সমগ্ৰ ঘটনা সম্পৰ্কত কি ক'ব খুজিছে কংগ্ৰেছ দলৰ নেতৃবৰ্গই। 2013 को शासनादेश द्वारा, वो शासनादेश विनीत जी आपको शेयर कर लेंगे, शासनादेश द्वारा 8 मई 2013 को 1992 की वो नीति गुजरात सरकार ने समाप्त कर दी। तो ऐसी नीति जो है ही नहीं, उस नीति के आधार पर आप 11 बलात्कारियों को, 11 हत्यारों को क्षमादान दे देते हैं और रिहाई कर देते हैं। ये बहुत चौंकाने वाला तथ्य है। कोई ऐसा अपराध जिसकी जांच किसी केंद्रीय एजेंसी ने की हो, इस प्रकरण में सीबीआई ने की थी, उसमें क्षमादान या रिहाई का निर्णय अकेले राज्य सरकार नहीं ले सकती। सीआरपीसी का 345 सेक्शन 345 ऑफ सीआरपीसी के तहत राज्य सरकार को केंद्र सरकार की अनुमति लेनी होती है कोई क्षमादान करने के लिए या कोई रिहाई करने के लिए। हम प्रधानमंत्री से और गृह मंत्री दोनों से, दोनों गुजरात के हैं, यह जानना चाहते हैं क्या गुजरात की आपकी भारतीय जनता पार्टी सरकार ने आपसे यानी कि प्रधानमंत्री से या गृह मंत्री से अनुमति ली थी इन 11 बलात्कारियों और हत्यारों को क्षमादान देने के लिए और रिहाई करने के लिए। अगर दी थी तो साझा करिए सार्वजनिक। হেয়া কংগ্ৰেছ দলৰ নেতৃবৰ্গৰ বক্তব্য আৰু এনেদৰে বিজেপিৰ প্ৰতি হোচাৰ হৈ পৰিছে কংগ্ৰেছ আৰু বিৰোধী শক্তিৰ নেতাসকল। আৰু 11 গৰাকীকৈ হত্যাকাৰী আৰু ধৰ্ষণকাৰীক ক্ষমাদান কৰি চৰকাৰে মুক্তি দিয়াৰ পাছতেই সমগ্ৰ দেশতেই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। যিহেতু বিজেপি দল আৰু বিজেপি শাসিত চৰকাৰে বিভিন্ন সময়ত নাৰী সুৰক্ষাৰ কথা প্ৰকাশ কৰি আহিছে,
বেটি বচাও বেটি পঢ়াও অভিযানের কথাও তেওঁলোকৰ মুখত আখৈ ফুটাদি ফুটা বুলি দেখিবলৈ পোৱা গৈছে। কিন্তু তেনে এটা দল কিংবা সরকারে 11গৰাকীকৈ ধর্ষণকারী আর বলাৎকারী হত্যাকারী ক্ষমাদান করার ঘটনায় স্বাধীনতার এই 75 বছর সম্পূর্ণ হওয়া উপলক্ষত এক বিশেষ ঘটনা হিসাবে চিহ্নিত হয়েছে আর যার বাবে সমগ্র দেশতে তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছে। লগতে এই দোষী সাব্যস্ত হওয়া 11গৰাকী ব্যক্তিক 11গৰাকী অপরাধীক রাজহুয়া ক্ষমাদান করার পশতেক পুনর্বার বিরুদ্ধে আইনগত কঠোর ব্যবস্থা গ্রহণ করার দাবি উত্থাপন করেছে বিভিন্ন সমাজ সচেতন ব্যক্তি কিংবা সংগঠনে।